ব্লগস আজি মই আহিছো আপোনালোকৰ লৈ আহিছো এটা নতুন ভিডিও লৈ আৰু মই এটা নতুনকে ভিডিও ষ্টাৰ্ট কৰিছো মৰিগাঁও এক্সপ্লোৰিং মৰিগাঁও বুলি আশা কৰো আপোনালোকে বহুত বেছি ভাল পাব আৰু মৰম দিব আপোনালোকে শেয়ার কৰিব যিমান পাৰে কাৰণ মই নতুন এটা কিবা দিবলৈ বিচাৰিছো আপোনালোকক আৰু শেয়ার কৰিব আপোনালোকে লাইকো নকৰে কমেন্টো নকৰে খালি চাই চালে নহব শেয়ারো কৰিব লাগিব আৰু লাইকো কৰিব লাগিব নতুন ভিডিও বিলাক দি থাকিম মই সো আশা কৰো ভিডিওটো চাই ভাল পাব আৰু লাইক এটা কৰিব সো বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো ভাগেনে সিকুনে খুনতু পনি তোমাৰ মায়া ময়ু খাহৰু মেৰানে জাজাবৰি মুৰেনু হেপা এতিয়া আমি কুহতলি গাঁৱৰ মাজে মাজে গৈ আছোঁ আৰু এজ এ লোকেল গাইড আমাক বুবুদায়ে গোটেই গাঁওখন দেখাব আৰু এতিয়া আমি গৈ আছোঁ বি কাল্টিভেশ্যন চাবলৈ চ' ভিডিঅ'টো একদম স্কিপ নকৰিব আৰু চাই থাকিব আৰু লগতে কিন্তু লাইক কমেণ্ট শ্বেয়াৰ কৰিবই চ' আজি মই এতিয়া দেখাম আপোনালোকক কুহতলি গাঁৱৰ মানে মৌ পালক আৰু আপোনালোকে দেখিছে এইটো এটা বক্স হয় আৰু বাকীখিনি খুৰিয়ে দেখাব আৰু খুৰি কওকচোন কিমান দিনৰ পৰা এইখিনি ষ্টাৰ্ট কৰিছে দুমাহ অঁ দেখাই দিম চাওক এইবিলাক মৌ মাখি আপোনালোকে দেখিলেই কুচলি গাঁৱত ধুনীয়াকে বি কাল্টিভেশ্যন কৰিছে আৰু ভাল লাগিছে আপোনালোকে এনেকে আগুৱাই যাওক সকলোবোৰ মহিলা আগুৱাই যাওক আৰু আৰু ইয়াতকে চাগে বেছিকে কৰিব ন এতিয়া আৰু এটা বেলেগ ঠাইত যাম য'ত চানফ্লাৱাৰ তেওঁলোকে কৰিছে আৰু তাৰে ৰস খাই ইয়াত আকৌ মানে গম পাইছে টু ইন ওৱান হয়নে চ' ব'লক মেঘালী
জানে পক্ষীর কলতান, গছে বনে বতাহৰ ধেমালি। আগলি বতাহে খৰালে চুপহি, কাজলি জপা দুচকু কুণ্ডুবি বিল। আৰু ইয়াত এটা হিষ্ট্ৰী আছে যে আগত যদি এই বিলখন পাৰ কৰিবলগীয়া হয় তেন্তে কিছু খুন দিবলগীয়া হয়। আৰু এসময়ত এনেকুৱা এটা বিশ্বাস আছে যে এজনী মাকে নিজৰ সন্তানটোক ইয়াত পেলাই দিছিল এই বিলখন পাৰ কৰিবলৈ। তেন্তে ভাবকচোন এবাৰ কিমান ধুনীয়া আৰু হিষ্ট্ৰী আছে এই গাঁওখনত। আপোনালোকে যে দেখিছে ইমান ধুনীয়া য়েল্ল' য়েল্ল' মোৰতো জানেই একদম চানফ্লাৱাৰ মোৰ উইকনেছ হয়। আৰু মই আজি ইয়াত আহি পালোঁ আৰু আপোনালোকে আহিব পাৰে, ইয়াত শ্বুটিং কৰিব পাৰে, ফটোশ্বুট কৰিব পাৰে সৰুৰ পৰা ডাঙৰলৈ। চ' আছে ক'ত? কুহতলিত আছে। একদম আহিব, আপোনালোকে ফটোশ্বুট কৰিব আৰু লগতে শ্বুটিং কৰিব। যা বলো মোৰ
ৰে প্ৰতি সুখত তোকে মই বিচাৰি পাওঁ উৰি যায় উৰি যায় তোক হঠাতে দেখা পাই আপোনালোকে ইমানখিনিলৈ ভিডিঅ'টো চোৱাৰ বাবে বহুত বেছিকৈ থেংক ইউ। আৰু এটা কথা কৈ দিওঁ যে আপোনালোকে ভিডিঅ'টো যোনবিলাকে এতিয়া এইখিনিলৈ চাইছে প্লিজ লাইক এটা কৰি থৈ যাব, কাৰণ আপোনালোকে চাই কিন্তু লাইক নকৰে আৰু লাইক কৰিলে মই অকণ বেছি ভাল পাওঁ আৰু ভিডিঅ' বনাবলৈ। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ আপোনালোকে শ্বেয়াৰো কৰিব, অলপ ছাপোৰ্ট কৰিব, তেতিয়াহে মই নতুন নতুন আৰু এক্সপ্ল'ৰ কৰিম আৰু আপোনালোকক দেখাম। চ' যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকৈ কৰি দিব। চ' এইখিনিয়ে কৈ মোৰ ভিডিঅ'টো শেষ কৰোঁ। বাই বাই।